নিজন ব্যক্তিয়ে 95% সংখ্যালঘু বিধায়ক কাপুরু বলে কৈছে। আজ কাপুরুনো কোন? কিন্তু আপনি যার নামটো কলে সম্পর্কে মই এইটোই কব বিচাৰিছো যে যেটো সংখ্যালঘু প্রীতি দেখাইছে আসলতে সংখ্যালঘুসকলক দংশৰ পথত লৈ যোৱাৰ কাৰণে এটা ষড়যন্ত্র রচনা কৰিছে। এই যে আমাৰ কেইটামান বছৰ NRC লৈ আমি দিল্লী সুপ্রিম কোর্ট গুৱাহাটী নগাঁও এই যে ঘুরি ফুরিলো তেওঁনো কোনদিনা আছিলে? এই গৰুখুটিত যেতিয়া উচ্ছেদ করলে, যিদিনা উচ্ছেদ করেছিল, গুলি করে যেতিয়া আমাক মানুহ হত্যা করলে, গুলিয়াই যেতিয়া মানুহ আহত করলে, মই ইয়াৰ পৰা গৈ খবৰ লৈ মানুহখিনিক যিসকল চিকিৎসাৰ কাৰণে আপোনাৰ তেজপুৰলৈ গুৱাহাটীলৈ পঠাইছিল, পিছদিনা আমি যিটো প্ৰগ্ৰাম কৰিছিলোঁ, মই নিজে সেই মানুহজনক শ্যামণি ডাঙৰীয়াক মই ফোন কৰিছিলোঁ যে ইমিডিয়েট আপুনি হেৰিলৈ আহিব লাগে, মংগলদৈলৈ আহিব লাগে, গৰুখুটিলৈ আমি যাম। গতিকে আমাৰ ভূপেন বৰা ডাঙৰীয়া, ৰকিবুল হুছেইন ডাঙৰীয়া, CLP লিডাৰ সকলোৱে আহি আছে, আপুনি আহক, তেওঁ নগ'লে। আৰু এই দুৰ্গত লোকসকলৰ চিকিৎসাৰ বাবে আমাৰ বিধায়কসকলে, সংখ্যালঘু বিধায়কসকলে সকলোৱে হাত উজান দি আমি যিখিনি সহায় কৰিছিলোঁ, সেই সহায়ৰ 1% ভাগো তেওঁ নললে। তেওঁ কেনেদৰে সংখ্যালঘু প্ৰীতি সময়ত এই কথাবিলাক তেওঁক দেখাই দিয়া হ'ব আৰু তেওঁৰ মুখাটো খুলি দিয়া হ'ব। তেওঁ যিটো কথা কৈছে যে 95% সংখ্যালঘু আপোনাৰ বিধায়ক এই হেৰি বুলি কৈছে, আপোনাৰ কাপুৰু বুলি কৈছে, তেওঁ কিমান পুৰু এই কথাটো সংখ্যালঘু জনসাধাৰণৰ ওচৰত আমি আঙুলিয়াই দিম, দেখুৱাই দিম, প্ৰমাণ কৰি দিম। তেওঁ এজন কংগ্ৰেছত থাকি সংখ্যালঘু জনসাধাৰণ এজন শত্ৰু হিচাপে কাম কৰিছে, এই কথাখিনি আমি প্ৰমাণ কৰি দিম। এইটো যিগৰাকী বিধায়কৰ নাম আছে, মই শুনা পাইছোঁ যিজন ৰকিবুল হুছেইনৰ কথা কৈছে, এই কিছুদিন আগতে, যোৱা 5 বছৰ আগত দেখিছোঁ ৰকিবুল হুছেইনৰ ঘৰ অনা নাছিলে এজনে। ৰকিবুল হুছেইনৰ বৰীত ধৰি টিকেট লৈছিলে, দলত সোমাইছিলে, টিকেট লৈ জয়যুক্ত হৈছে। অসমৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিদৰে কথাবিলাক কৈছে, আচলতে এজন মুখ্যমন্ত্ৰীৰ গাড়ীত থাকি এজন প্ৰশাসক হিচাপে, জনসাধাৰণৰ নেতা হিচাপে এই কথাটো কিন্তু খুব অপমান। তাৰমানে এই কথাটো মই আগতে কৈ গ'লোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে ৰাজধৰ্মটো পালন কৰিব লাগে, জনসাধাৰণ হিচাপে প্ৰত্যেকজন জনসাধাৰণৰ শৈক্ষিক অধিকাৰ, সম্পত্তিৰ অধিকাৰ, বাসস্থানৰ অধিকাৰ, কথা কোৱাৰ অধিকাৰ, চলন ফুৰণৰ অধিকাৰ, যিখিনি সংবিধানে মৌলিক অধিকাৰসমূহ জনসাধাৰণক প্ৰদান কৰিছে, এই অধিকাৰসমূহ যেতিয়া গ্ৰহণ কৰিবলৈ কোনোবা যাব, কোনোবা যেতিয়া সফলতা দেখা পাব আৰু কোনোবা বিফল হ'ব,